এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ কাবাডী খেলুৱৈ। অসম দলক প্ৰতিনিধিত্ব কৰি খেলুৱৈগৰাকীয়ে বহুবাৰ বহিৰাজ্যত আয়োজিত কাবাডী খেলত ৰাজ্যৰ হৈ সুনাম কঢ়িয়াই আনিছে। এই খেলুৱৈগৰাকীৰ নাম হৈছে ডালিমী হালৈ। অসমৰ ক্ৰীড়া মন্ত্ৰালয়ে বহুবাৰ সম্বৰ্ধনাও জনাইছে ডালিমীক। পিছে ডালিমী এতিয়া খেলপথাৰত নহয়, ডালিমী এতিয়া পদপথৰ এগৰাকী চাহ দোকানী। ৰাজ্যত খেলুৱৈসকলক উৎসাহিত কৰাৰ নামত চৰকাৰ তথা বিভাগীয় মন্ত্ৰীয়ে দিয়া প্ৰতিশ্ৰুতিক অসাৰতা প্ৰমাণিত কৰি চাহৰ দোকান দিয়েই এনেদৰে জীৱিকা নিৰ্বাহ কৰিবলগীয়া হৈছে একসময়ৰ ৰাষ্ট্ৰীয় কাবাডী খেলুৱৈগৰাকীয়ে। স্বামী আৰু উচ্চ শিক্ষিত পুত্ৰ সন্তানেৰে নলবাৰীত ভাড়াতীয়া হিচাপে বাস কৰে ডালিমী হালৈয়ে। খেলুৱৈগৰাকীয়ে ক্ৰীড়াক্ষেত্ৰ এৰাৰ পিছত বিভিন্ন বিভাগত এটা সাধাৰণ চাকৰিৰ বাবে তাঁত বাতি কাঢ়ি ফুৰিছিল। খোজ দিব নোৱাৰাৰ বাবে আৰক্ষীত চাকৰি নাপালে ডালিমী হালৈয়ে। বহুবাৰ আবেদন নিবেদন কৰিও কীৰ্তিমান খেলুৱৈগৰাকীয়ে আজিলৈ নাপালে কোনো ধৰণৰ কৰ্ম সংস্থাপন। পদপথত এনেদৰে এখন চাহৰ দোকান দিয়ে পেট প্ৰৱৰ্তন কৰাৰ লগতে পৰিয়ালটো পোহপাল দিবলগীয়া হৈছে একালৰ ৰাষ্ট্ৰীয় কাবাডী খেলুৱৈগৰাকীয়ে। অসমৰ খেলুৱৈৰ এনে চৰম দুৰ্দশাৰ বাস্তৱ ছবিয়ে নলবাৰী চহৰৰ পদপথত সকলোৰে এতিয়া দৃষ্টি কাঢ়ি নিছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।